দুদিনীয়া ভ্রমণ সূচীৰে আজি অসমলৈ ৰাষ্ট্ৰপতি কেইবাটাও অনুষ্ঠানত অংশ ল'ব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ৰাষ্ট্ৰপতিক আদৰিবলৈ সাজু হৈছে ৰাজ্যৰ প্ৰশাসন ৰাষ্ট্ৰপতিৰ দায়িত্ব লোৱাৰ পাছত প্ৰথমবাৰৰ বাবে অসম ভ্রমণ কৰিব দ্ৰৌপদী মুৰ্মুৱে গুৱাহাটী আই আই টি শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত কৰা হৈছে কাৰ্যসূচী ৰাষ্ট্ৰপতিগৰাকীৰ গুৱাহাটী আই আই টিত পৰম কামৰূপা নামৰ ছুপাৰ কম্পিউটাৰ মুকলি কৰিব ৰাষ্ট্ৰপতি ৰাষ্ট্ৰপতিগৰাকীয়ে ইপিনে আই আই টি গুৱাহাটী চৌহদৰ পৰাই ভাৰ্চুৱেলি মুকলি কৰিব ধুবুৰী মেডিকেল কলেজ ইপিনে ভাইৰলজি প্ৰতিষ্ঠানৰ দুটা আধাৰশিলা স্থাপন কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে ডিব্ৰুগড় মধ্যপ্ৰদেশৰ জবলপুৰত নিৰ্মাণ হ'ব ৰাষ্ট্ৰীয় ভাইৰলজি প্ৰতিষ্ঠান আৰু মুকলি কৰিব সমীৰ শীৰ্ষক গৱেষণাৰ লগতে ভাৰ্চুৱেলি 100খন আদৰ্শ হাইস্কুল 3000 অংগনবাড়ী কেন্দ্ৰ আধাৰশিলা স্থাপন কাৰ্যসূচীও আছে কইনাধৰ অতিথিশালাত নৈশ যাপন কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ অসম ভ্ৰমণ সন্দৰ্ভত উত্তৰ গুৱাহাটীৰ পৰা এক প্ৰতিবেদন আগবঢ়াইছোঁ সাংবাদিক কৌশিক দাসৰ দুদিনীয়া ভ্ৰমণলৈ অসমলৈ আহিব দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু আজি বিয়লি 1:30 বজাত উপস্থিত হ'ব আই আই টি গুৱাহাটীত আৰু মই বৰ্তমান উপস্থিত আছোঁ আই আই টি গুৱাহাটীৰ সন্মুখ ভাগত মই দেখুৱাইছোঁ আই আই টি গুৱাহাটীৰ দুৱাৰমুখ বিয়লি 1:30 বজাত আই আই টি গুৱাহাটীত উপস্থিত হ'ব দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু এই আই আই টি গুৱাহাটীত উপস্থিত হোৱাৰ পাছতে কেইবাটাও কাৰ্যসূচী আই আই টি গুৱাহাটীৰ এক অনুষ্ঠানৰ পৰা শুভাৰম্ভ কৰিব আৰু এই যি ৰাষ্ট্ৰপতি নিৰ্বাচন হোৱাৰ পিছত প্ৰথমবাৰৰ কাৰণে অসমলৈ আহিব দুদিনীয়া ভ্ৰমণৰে দ্ৰৌপদী মুৰ্মু আৰু আই আই টি গুৱাহাটীৰ পৰা আজি বিয়লি 2:30 বজাত কেইবাটাও চৰকাৰী অনুষ্ঠানৰ শুভাৰম্ভণি কৰিব বিশেষকৈ আই আই টি গুৱাহাটীৰ পৰা যি প্ৰণাম কামৰূপা ছুপাৰ ফেচিলিটি এটা আই আই টি গুৱাহাটীত শুভাৰম্ভ কৰিব তদুপৰি ভাৰ্চুৱেল যোগে ধুবুৰীত এখন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব লগতে যি লেবৰটৰী সমীৰ নামৰ এটা আই আই টি গুৱাহাটীত লেবৰটৰীৰ শুভাৰম্ভ কৰিব লগতে ফাউণ্ডেশ্যন যি আধাৰশিলা স্থাপন কৰিব যি নেশ্যনেল ইনষ্টিটিউট অফ নেশ্যনেল যে ভিৰলজি এট ডিব্ৰুগড় অসম আৰু জবলপুৰ মধ্যপ্ৰদেশ এই চাৰিটাকৈ কাৰ্যসূচী আই আই টি গুৱাহাটীৰ এক অনুষ্ঠানৰ পৰা শুভাৰম্ভ কৰিব ইতিমধ্যে আই আই টিৰ চৌকাষ ইতিমধ্যে নিৰাপত্তা বেষ্টনীৰে সজাই পৰাই তোলা হৈছে বিয়লি 1:30 বজাত হেলিপেড যোগে আই আই টি গুৱাহাটীলৈ উপস্থিত হ'ব দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু তাৰ লগত থাকিব অসমৰ মুখ্যমন্ত্ৰীগৰাকী আৰু ৰাজ্যপালগৰাকী প্ৰায় ইতিমধ্যে আই আই টিৰ চাৰিওপাশ সজাই পৰাই তোলা হৈছে নিৰাপত্তা ব্যস্ত কটকটীয়া কৰি তোলা হৈছে আৰু বিয়লি 1:30 বজাৰ দেশৰ ৰাষ্ট্ৰপতি উপস্থিত হোৱাৰ পাছতে ইয়াৰ পৰাই যি ভূপেন হাজৰিকা প্ৰেক্ষাগৃহ আছে প্ৰেক্ষাগৃহৰ পৰাই দেশৰ ৰাষ্ট্ৰপতিয়ে 4টাকৈ অনুষ্ঠানৰ শুভাৰম্ভ কৰিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ